Kumar 13. Chali Zyada, Achi Kamai Ka Vada. Kumar Engineering, we understand your need. Pranav Mata Dhubi Dasral is a Possimonger, BJP, Agaraki, Bijoy Pratia, Trinamool Congress of Prati, Brazitokori, Bijoy Harpis, Atong, Pugise, Hokal Prati, Dhubrizila, BJP, Totavatan, Astrolu as a Prati Hokole. Chirangৰ বানপানী ভয়ংকৰ দৃশ্য আঙল ভাঙা আৰু মাকৰা নৈৰ বাহনী পানী দুটি গল চাৰিচকীয়া বাহন পানীৰ মাজৰ পৰা বাহনকেইখন উদ্ধাৰ চেষ্টা স্থানীয় ৰাইজৰ চিৰাঙৰ নাঙল ভাঙাকে ধৰি 25 খন গাঁও জলমগ্ন লক্ষীমপুৰত গছ পৰি এজন লোকৰ মৃত্যু লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত মৃত্যু হয় আহত ক্ষুদ্ৰ ব্যৱসায়ীজনৰ এই ঘটনাত আহত আনগৰাকী যুৱতী সম্প্ৰতি চিকিৎসাধীন হৈ আছে লক্ষীমপুৰ নগৰৰ এলআইচি কাৰ্যালয়ৰ সন্মুখত প্ৰকাণ্ড গছ এডাল উভালি পৰাত সংঘটিত হয় এই ঘটনা ভুল চিকিৎসাৰ বাবে কাহিলিপৰা আকাৰ নিচামুক্তি কেন্দ্ৰত মৃত্যু নবজিত কলিতাৰ চিকিৎসকৰ পৰামৰ্শ অবিহনে খুৱাইছিল দৰৱ Tablet to four pieces of the mid to high juboxon. He needed in poor Ben is some of the candor and forty corrects in juboxon. What your silver on Congress or Dinjura Mono Hotagraha, Manavendra Horma Procol for Congress or Potivari Kachosi, Rahul Gandhi Homoton or Hom Prode Congress Committee Dinjura Mono Hotagraha, Silver to Pupen Bora Netrito Protiba. Namaskar, Afternoon Express Studio at Morospita. Chirangot Banpani Bhayankar Dishya. Punar Banpani Kobolot Porise, Chirangor Nangol Bhangake Adhikori 25 Khon Gao. Suburiya Rashtra Bhutanor Pora Nami Oha Pani Pholot Phene Phutukare Ainodi Nangol Bhanga Aru Makra Noi Jalapristha Briddhi Poat Ei Banor Srishti Hoise. Nihara Pora Bahi Oha Noi Keikhonor Barhoni Pani Bharat Bhutan Himantor Bohu Gao Itimoidhe Banor Kobolot Pora Porilokhito Hoise. Nangol Bhanga Noi Sar Kebakonu Sarisukiya Bahon Abotto Hoi Porise. Ekhon Sarisukiya Bahon Barhoni Pani Udwai Niye সম্প্ৰতি বিপদ সীমাৰ ওপৰেদি বৈ যোৱা নাঙল ভাঙা নৈৰ পানীৰ ফলত অঞ্চলত ভয়ংকৰ বানপানীৰ সৃষ্টি হৈছে নাঙল ভাঙা নৈৰ আৱত হৈ পৰিছে কেবাখনো চাৰিচকীয়া বাহন বাহনী পানী উঠাই নিছে এখন চাৰিচকীয়া বাহন দৃশ্য আৱত হৈছে কেমেৰাত য'ত বাহনখন ধৰি ৰখাৰ চেষ্টা কৰিছে কেবাজনো কিন্তু বাহনী পানীয়ে এনেদৰে চাৰিচকীয়া বাহন উঠাই নিয়া পৰিলক্ষিত হৈছে চিৰাঙৰ এই ঘটনা Exclusive distance of Bhayankar Banpani Kobolot Porise Chirangor 25 Khon Gao. Jo ekhon bahon enedre utuai loi goise aru ankhon bahon enedre dhori rakhar chesta obhahot rakhise raize. পশ্চিমবংগৰ নিৰ্বাচনী হিংসাত্মক ঘটনাৰ ফলত গৃহহাৰা হৈছে হাজাৰ হাজাৰ লোক প্ৰাণৰ বমতা ধুবুৰীত আশ্ৰয় বিজেপিৰ 11 জনকৈ বিজয়ী প্ৰাৰ্থীৰ তৃণমূল কংগ্ৰেছক পৰাজিত কৰি জয়ী হোৱাৰ পিছত ভয় সংকাত কটাইছে বিজেপিৰ জয়ী প্ৰাৰ্থীসকলে পশ্চিমবংগৰ বিজেপিৰ 11 জয়ী প্ৰাৰ্থী ক্ৰমে সম্বল চন্দ্ৰ খুদিৰাম বসক বিশ্বনাথ দাস ৰীতা দত্ত দাস ঝুলাম দাস আৰতি বৰ্মন বিনা মল্লিক প্ৰমিলা দাস সত্যজিৎ বৰ্মনে আহি ধুবুৰীৰ আশ্ৰয় লৈছে এই সকল প্ৰাৰ্থীয়ে তীব্ৰ প্ৰত্যাহ্বান জনাই তৃণমূল কংগ্ৰেছক পৰাজিত কৰিছে যদিও তৃণমূল কংগ্ৰেছৰ গুণ্ডা বাহিনীয়ে ভয় ভাবুকিৰ অভিযোগ উঠাইছে ধুবুৰী জিলা বিজেপিৰ তত্বাৱধানত আছে প্ৰাৰ্থীসকল আগবাইছো গুবিন অধিকাৰীৰ ৰিপৰ্ট BJP, Sukhoi is a Pochimamon, BJP, Nikolmi, Akoman, Tiramul, Tiramul, Timul, Tinamul, Yakaman, Yakaman, Botomane, Kuri, Sopra Pasmodia, Kuri, Kuri, Timothy, BJP, Sari, আমরা হচ্ছে চিলাখানা টু জিপির পাঁচজন ইলেকট্রিক জিপি মেম্বার আমাদের জিপিতে ১২ জন মেম্বার আছেন তাদের মধ্যে ৬ জনকে ওরা
ছাপ্পা দিয়ে টিএমসির গুন্ডা বাহিনী ছাপ্পা দিয়ে আগে ওরা জিতে নিয়েছে। আর বাকি যে ছয়টা জিপি মেম্বারের বুথগুলো ছিল সেক্ষেত্রে জনসাধারণ প্রতিরোধ গড়ে তুলেছে ওদের সেই গুন্ডা বাহিনীর, সেই প্রতিরোধ গড়ে তোলার ফলে সেখানে আমরা যতটা পারি প্রতিরোধের মধ্যে দিয়ে আমরা সেই ভোটটাকে করিয়েছিলাম এবং তার রেজাল্ট আমরা গতকাল পেয়েছি। সেখানে দেখা গেল যে ছয়টা বুথ সেই বুথের মধ্যে আমরা পাঁচটাতেই জিতেছি আর একটা ওরা জিতেছে। এইবার যদি আমরা ১২টা বুথ করাতে পারতাম তাহলে জিপিটা আমাদের পুরোটাই আমরা তৈরি বা বিজেপি পার্টিকে আমরা তুলে দিতে পারতাম, এটাই আমাদের দুঃখের বিষয়। আমরা বাকি ছয়টা বুথকে রক্ষা করতে পারিনি গুন্ডা বাহিনীর হাত থেকে, এইটুকুই আমার। কেন আসতে এসেছেন এখানে? আমরা যারা এসেছি তারা একটু নিরাপত্তাহীনতায় ভুগছি, কারণ এরা যখন মানুষের গণতন্ত্রকে হরণ করে নিয়ে যাচ্ছে সেক্ষেত্রে এরা যখন তখন আমাদেরকে কিছু একটা করে দিতে পারে। এর জন্যই আমরা আমাদের পাশের যে রাজ্য আসাম এবং বিজেপির মুখ্যমন্ত্রী তার রাজ্যে এসে উপস্থিত হয়েছে আমাদের প্রাণটাকে রক্ষা করার জন্য। কিন্তু বাড়িতে ফোন করে জানতে পারলাম যে এখনও ওরা বিভিন্ন রকম আমাদের মেম্বার্সদের বাড়িতে গিয়ে বিভিন্ন রকমের অত্যাচার, কালকে তারপরে পাথর দিয়ে ঢেল ছুড়াছুড়ি, মানে গণতন্ত্রটাকে একেবারে হত্যা করে দেওয়ার পরিকল্পনা চলছে মমতা স্যার। কী বলবেন, কেন আসতে হবে? আতঙ্কে ভুগছি, বাড়ির লোক আতঙ্কে ভুগছে, সেই জন্য মারধর তো ওরা করছে, অত্যাচার করছে। রাত্রিবেলায় গুন্ডা বাহিনী নিয়ে এসে ঘর বাড়ি ভাঙ্গা, নানান দিক থেকে ওরা অত্যাচার করছে। খবর মিরিজা বাতৰ সময় হল, এটি বিরতির। কেবল স্ট্রং নহয় মাইথন স্ট্রং, মাইথন স্টিল নির্মাণৰ মানদণ্ড। কুমার 13 চলে জিয়াদা আচ্ছি কমাই কা ওয়াদা, কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। কাহিনীপাৰা নিচামুক্তি কেন্দ্ৰত অঘটন, আকাৰ নিচামুক্তি কেন্দ্ৰত যুৱকৰ মৃত্যু, মৃত যুৱকজন গুৱাহাটী শিলপুখুৰীৰ নৱজিৎ কলিতা, মূল চিকিৎসাৰ বাবে মৃত্যু হ'ল নৱজিৎ কলিতাৰ, চিকিৎসকৰ পৰামৰ্শ অবিহনে কেন্দ্ৰই খুৱাইছিল দৰৱ, টেবুলত পৰি থকা এটা টেবলেট খুৱাইছিল নৱজিতক, নৱজিতৰ কঁপনি উঠাৰ সময়তে খুৱাইছিল দৰৱটো, টেবলেটটো খোৱাৰ পিছতে মৃত্যু হ'ল যুৱকজনৰ। সোমবাৰে নৱজিতক ভৰ্তি কৰাইছিল নিচামুক্তি কেন্দ্ৰত, অত্যাধিক সুৰাপান কৰিছিল নৱজিতে, নিচামুক্তি কেন্দ্ৰটোত নাই পৰ্যাপ্ত সুবিধা, কেন্দ্ৰটোত আছে এটাই বাথৰুম, ২০জন সদস্য ব্যৱহাৰ কৰে এটাই বাথৰুম, থকা খোৱাৰ বাবে নাই বিছনা। এই মন্তব্য এণ্টি ড্ৰাগছ কাউন্সিলৰ উপাধ্যক্ষৰ, কেন্দ্ৰটোৰ বিৰুদ্ধে অচিৰেই গ্ৰহণ কৰা হ'ব ব্যৱস্থা। তাৰ পৰা চাৰি পাঁচজন মানুহ আহিছে, আহি তাক মানে অন ডিউটি কৰি আছে, সি কৰি থকাৰ পিছত সিহঁতে অফিচৰ অথৰিটিৰ পাৰ্মিশ্যন লোৱা নাই, তেওঁক যে লৈ যাব লাগে এইটো দায়িত্ব ৱৰ্কাৰ এজনক নিব লাগিলে সুধি নিব লাগে অফিচৰ হেডজনক, তেওঁলোকে নিয়া নাই, তাক লৈ যাই আছে। সি কৈ আছে মোৰ আৰু চাৰিটামান টাইপিং আছে, মই কৰি লওঁ, মই যাই আছোঁ। তাৰপিছত তাক টানি টানি চাৰি পাঁচজনে লৈ গৈছে, গাড়ীত উঠাই লৈ গ'ল। আমি কোনো কথা নাই, কাৰণ আমিয়ে মানে ল'ৰাজনে মাকে কমপ্লেইন দিছিল যে ল'ৰাটোৱে অলপ খায় আৰু মদ খায়, সি মানে কথা নুশুনে, ভাত চাত নাখায়, দেখি মাকৰ টেনশ্যন। ল'ৰা এটাই যেতিয়া অলপ ভাল কৰাৰ কাৰণে ৰিহেব চেণ্টাৰত থলোঁ, আকাৰ কাহিলিপৰা আকাৰত, সোমবাৰো আছে, তাৰপিছত মংগলবাৰ গ'ল। আজি আমি ৰাতিপুৱা নিউজ এটা পাওঁ, পুৱাই ফোন কৰিছে বোলে আকাৰৰ পৰা যে নৱৰ কিবা হৈছে, হাৰ্ট হস্পিটেলত লৈ আহিছোঁ, যাই দেখা পাওঁ নৱ নাই আৰু, তাৰ মুখত দাগ, এই গালত এতিয়া কলা হৈ গৈছে, হাতৰ তাৰপিছত মুখেদি ইফালে তেজ পৰি থকাৰ দৰে আপোনালোকে ডেড বডিটো দেখাবলৈ গম পাব, তাক অত্যাচাৰ কৰি ৰাতি মৰা বস্তু ডেড বডিটো ইয়াতে লৈ আছে, তাৰ যদি কিবা বেমাৰে হৈছিল বা কিবা হৈছিল আপোনালোকে ৰাতি আমাক কিয় ফোন কৰা নাছিলা?
আমি তো আমেরিকা না থাকো গুহাটিত থাকো আজি মো লড়াটুক মারিলে ইহব চিন্তারে মোর ভনী যাই কালি আর আন কারুবাক মারিব আমি আশা করি তাতে থাও কিহর কারণে থাও লড়াটু ভালো হওয়ার কারণে থাও ইহতার মার খাব কারণে তো নথাও খবর হিসাব বাতর লো আন এটি বিরতি কেবল স্ট্রং নহয় মাইথন স্ট্রং মাইথন স্টিল নির্মাণর মানদণ্ড লখিমপুৰ নগৰত অঘটন গছ পৰি মৃত্যু হলে এজন ক্ষুদ্ৰ ব্যৱসায়ী ঘটনাত এগৰাকী যুৱতী গুৰুতৰভাৱে আহত হৈছে ঘটনাৰ পিছতে লখিমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ভৰ্তি কৰা হৈছে যদিও হস্পিটেলত মৃত্যু হৈছে লোকজনৰ কিছু সময় পূৰ্বে হঠাতে উভালি পৰিছিল এডাল প্ৰকাণ্ড গছ গছ পৰি ক্ষতিসাধন হয় কেইবাখনো বাহনৰ লখিমপুৰ মূল পথৰ এল আই চি কাৰ্যালয়ৰ সন্মুখত সংঘটিত হৈছে ঘটনা এই ঘটনাত এখন চাৰিচকীয়া বাহন মটৰ চাইকেল চাৰিখন ই ৰিক্সা দুখন আৰু এখন টেম্পু ক্ষতিগ্ৰস্ত হৈছে আনহাতে সোণাপুৰ চামতাত ভয়ংকৰ পথ দুৰ্ঘটনা গুৰুতৰভাৱে আহত হৈছে ছজনকো লোক শিৱসাগৰৰ পৰা গুৱাহাটী অভিমুখী বলেৰ বাহন দুৰ্ঘটনাত পতিত হয় নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত বাগৰি পৰে বাহনখনত আছিল শিশুসহ মহিলা আৰু পুৰুষ শিশুসহ এগৰাকী মহিলাৰ অৱস্থা সংকটজনক পথৰ কাষে কাষে গঢ়ি উঠা পাৰ্কিঙৰ বাবেই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে দৃশ্য দেখুৱাইছে সোণাপুৰত ভয়ংকৰ দুৰ্ঘটনা আহত হৈছে ছজনকো লোক শিৱসাগৰৰ পৰা গুৱাহাটী অভিমুখী বলেৰ বাহন দুৰ্ঘটনাত পতিত হয় নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত বাগৰি পৰে বাহনখনত আছিল শিশুসহ মহিলা আৰু পুৰুষ শিশুসহ এগৰাকী মহিলাৰ অৱস্থা সংকটজনক পথৰ কাষে কাষে গঢ়ি উঠা পাৰ্কিঙৰ বাবেই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে অভিমুখে আমি আহি আছিলো হেডকোৱাৰ্টাৰ পাণবজাৰ আমি ফায়াৰত কৰোঁ তেতিয়া আমি দেখা পালোঁ যে বুলেৰো এখন এক্সিডেণ্ট হৈছে তেনেকুৱা মানুহ হুলস্থুল হৈছে মানুহ উলিয়াব পৰা নাই তাৰপিছত আমি নামি পেলাই চাবুল আনিব দিলোঁ চাবুল আনি গিলাচ ভাঙি তাৰপিছত দৰ্জা খুলি আমি মানুহকেইজন ৰেস্কিউ কৰি পেলাই মেডিকেল গাড়ীত পঠাই দিলোঁ সৰু ল'ৰা এজন মাক বাপেক আৰু আইতাক এজন মানে টোটেল চাৰিজন গোটেইকেইজন গুৰুতৰভাৱে আহত হাইৱে টুলগেটকেইটাত পইচা লৈ আছে টুলগেটলৈ এতিয়া প্ৰায় এশ মিটাৰ ডিষ্টেঞ্চ নহয় এই টুলগেটৰ আগত ৰাস্তাৰ যি অৱস্থা তেওঁলোকে খালী পইচা উঠাব যে ৰাস্তাবিলাক যে ঠিক কৰিব লাগে সেই কথাটো তেওঁলোকে খিয়াল নাথাকে গতিকে আজি দুৰ্ঘটনা পৰিত হৈছে এইকাৰণেই যে ৰাস্তা বেয়া কাৰণে মেইনলি ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী নহয় মুষলধাৰ বৰষুণৰ ফলত কাৰ্বি পাহাৰৰ পৰা বৈ অহা পানীত বুৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চল ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হলেই পুনৰ প্লাৱিত হোৱাৰ আশংকা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এই পৰ্যন্ত ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্যপ্ৰাণীয়ে গতি কৰা নাই কাৰ্বি পাহাৰৰ দিশে হাইলেণ্ডসমূহতেই সুৰক্ষিত হৈ আছে বন্যপ্ৰাণীসমূহ খাদ্যৰ সন্ধানত কাৰ্বি পাহাৰৰ লগত হাতীমুৰাৰ দিশে গতি কৰিছে হাতীৰ জাকে উদ্যানখনৰ বন্যপ্ৰাণীৰ সুৰক্ষাৰ খাতিৰত চৌবিছ ঘণ্টাই সষ্টম হৈ আছে বনৰক্ষীসকল দিন ৰাতি একাকাৰ কৰি বনকৰ্মীসকলে পালন কৰি গৈছে নিজৰ কৰ্তব্য এই সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হওঁতে সাৱধান হ'ব লাগিব যান বাহন চালকগৰাকীয়ে কিয়নো ঘণ্টাত 40 কিলোমিটাৰতকৈ অধিক বেগেৰে যান বাহন চলোৱা বাহনৰ গৰাকীলৈ যাব ই চালক কাজিৰঙাত পুনৰ সক্ৰিয় হৈছে চেন্সৰ কেমেৰা তাৰ ফলত ব্ৰহ্মপুত্ৰৰ পানী বাঢ়িছিলে আৰু আমাৰ কাজিৰঙাৰ বুঢ়া পাহাৰৰ অঞ্চলত পানী সোমাইছিলে যিবিলাক দ অঞ্চল আছে সেইবিলাক ভৰি পৰিছে পৰিস্থিতিৰ লগত মোকাবিলা কৰিব পৰাকৈ আমাৰ ৰেঞ্জ বা ধৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সাজু কৰি তোলা হৈছে গাড়ী চালকসকলক মানে আহ্বান জনাইছোঁ এই বানপানীৰ সময়ত আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা জীৱ জন্তুবিলাক বাক্সৰ পাহাৰলৈ গতি কৰে আৰু দুই এটা জীৱ জন্তু গাড়ীখনৰ মৃত্যুমুখতো পৰে তো মই এইকাৰণে আমাৰ চালকসকল আহ্বান যাতে তেওঁলোকে গাড়ী গতি নিয়ন্ত্ৰণ কৰি গাড়ী চলায় ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী নহয় মুষলধাৰ বৰষুণৰ ফলত কাৰ্বি পাহাৰৰ পৰা বৈ অহা পানীত বুৰিছে এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলৰ পোনে পোনে মই দৃশ্য দেখুৱাইছোঁ এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলৰ দেওচুৰ বন শিবিৰ এলেকা আৰু এই বন শিবিৰ এলেকাটো এতিয়া আংশিকভাৱে প্লাৱিত হৈছে নেয়া নেপা বৰষুণৰ ফলত পুনৰ যদি জলপৃষ্ঠ বৃদ্ধি হয় তেতিয়া উদ্যানখনৰ বিস্তীৰ্ণ এলেকা বানত বুৰ যাব
এই পর্যন্ত রাষ্ট্রীয় উদ্যানখনৰ বন্য প্ৰাণীয়ে গতি কৰা নাই। কাৰ্বি পাহাৰৰ দিশে হাইলেণ্ডসমূহতে সুৰক্ষিত হৈ আছে বন্যপ্ৰাণীসমূহ। উদ্যানখনৰ বন্যপ্ৰাণী সুৰক্ষাৰ খাতিৰত 24 ঘণ্টাই সষ্টম হৈ আছে বনৰক্ষীৰ দল। দিন ৰাতি একাকাৰ কৰি বনকৰ্মীসকলে পালন কৰি গৈছে নিজৰ কৰ্তব্য। আৰু এই সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰ যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাওঁতে সাৱধান হ'ব লাগিব চালকগৰাকী, কিয়নো আপোনাৰ বাহনৰ ঘণ্টাত 40 কিলোমিটাৰতকৈ অধিক বেগেৰে গ'লেই আপোনালৈ যাব ই চালান, কিয়নো কাজিৰঙাত পুনৰ সক্ৰিয় হ'ল চেন্সৰ কেমেৰা। আৰু নেৰাপৰা বৰষুণৰ ফলত বৃদ্ধি হোৱা পানীয়ে এতিয়া আংশিকভাৱে প্লাৱিত কৰিছে উদ্যানখনৰ বুঢ়াপাহাৰ ৰেঞ্জৰ কিছু এলেকা। ধাৰাসাৰ বৰষুণ অব্যাহত থাকিলে আগন্তুক এসপ্তাহত হয়তো ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হ'ব আৰু ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে বুৰাব পাৰে উদ্যানখনৰ ন এলেকা। আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ এয়া দেওচুৰ বন শিবিৰৰ এলেকা, য'ত আংশিকভাৱে প্লাৱিত হৈছে এই বুঢ়াপাহাৰ ৰেঞ্জৰ কিছু এলেকা। আৰু হয়তো বৰষুণ দি থাকিলে আৰু জলস্তৰ বৃদ্ধি হ'লে হয়তো ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে প্ৰৱেশ কৰিব উদ্যানখনত আৰু ন এলেকা প্লাৱিত হ'ব। কিন্তু এই সময়ছোৱাত দেখা গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ হাতীৰ জাক খাদ্যৰ সন্ধানত ইয়াৰ পৰা ওলাই গৈছে। বুঢ়াপাহাৰ বনাঞ্চলৰ পৰা হাতীমূৰা দিশে গতি কৰিছে হাতীৰ জাক, আৰু তাৰ সমান্তৰালকৈ হাতীৰ জাক গতি কৰিছে কাৰ্বি পাহাৰৰ দিশে। আৰু এই নেৰানেপা বৰষুণ যদি অব্যাহত থাকে অনাগত দিনত প্লাৱিত হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ন অঞ্চল। আৰু এই মুহূৰ্তত আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ যি বান পৰিস্থিতি, যি আংশিকভাৱে প্লাৱিত সেই বান পৰিস্থিতি আমি দেখুৱালোঁ News18 দৰ্শকসকলক। ষ্ট্ৰং নহয় মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।